APSC kelengkai punar du APS bifaya ke asasi saman. Bangalgar otirikto arukhe urhikak mitumani dasok saman 13 December hazir nirdesh du rajpotita bifaya. APSC kelengkai obhijukto Nanda Babu Singh aru Wahida Begumok dudinor SIT jimaloi preron. Bua call center kantor tepor obhijukto jamin labh proti saptahote crime branch or hazir hobo lagibo obhijukto sokol. 26 ডিসেম্বৰত প্ৰাইম ব্ৰাঞ্চত হাজিৰ হোৱাৰ নিৰ্দেশ 53 অভিযুক্তক এতিয়া পলাতক কল সেন্টাৰ কাণ্ডৰ মূল অভিযুক্ত সুশীল সাদে লোকসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ আবেদন পত্ৰ সংগ্ৰহ প্ৰক্ৰিয়া আৰম্ভ 1 লাখ টকা কৈ জমা দি আবেদন পত্ৰ সংগ্ৰহ কৰিছে প্ৰাৰ্থীৰ পৰ্যায়ে গুৱাহাটীৰ পৰা ৰমেন বৰঠাকুৰ আৰু মীৰা বৰঠাকুৰ সংগ্ৰহ কৰিলে আবেদন পত্ৰ ধুবুৰীৰ বাবে আবেদন পত্ৰ ললে ওয়াজিদ আলী চৌধুৰী লোকসভার পিছত রাজ্যসভার গৃহীত জম্মু কাশ্মীর সংরক্ষণ আর পুনর্গঠন বিধেয়ক দুখন গ বিধেয়ক উত্থাপন করে কংগ্রেসক তুলা ধনা গৃহমন্ত্রী অমিত শাহর পাক অধিকৃত কাশ্মীর পুনর ভারতর বলে দাবি কেন্দ্রীয় গৃহমন্ত্রী পূর্ব শিক্ষামন্ত্রী ডক্টর মোহন ইয়াদব মধ্যপ্রদেশের নতুন মুখ্যমন্ত্রী রাজেন্দ্র শুক্লা আর জগদীশ দেউরাক উপমুখ্যমন্ত্রী নিযুক্তি আজ ঘোষণা হব রাজস্থানের মুখ্যমন্ত্রী নাম